আজেমি আহিছিল আপোনাৰ লিকাবালি এইটো জেগাটো জেগা ধুনীয়া এতিয়া আমি এইটো যাব লৈছোঁ মানে ৰাস্তাটো কোনটো আমি নাজানো বাট মই ৰাস্তাটো বিচাৰিবলৈ ট্ৰাই কৰিছোঁ বাট কোন চাইডে গৈছোঁ নাজানো বাট ৰাস্তাটো আছে নিচিনা চিন্তা হৈছে ৰাস্তাটো বিচাৰি পোৱা নাই এতিয়ালৈকে গৈ তো আছো আপোনাৰ এটা আছে এইটো পাৰ হ'বলৈ আপোনাৰ লাগিব অলপ মানে আইনিয়ে লাগিব পইচাতে উঠি চ' পাৰিম দে এতিয়া ভিঅ'টো এনে গোটেই পানী আছে হাঁটিব নাজানো চকাই যিহেতু কিবা এটা বাঁহ আছে বুলি কৈছে কোনটো বাঁহ নেকি নাজানো মই এইটো হৈ থাক এইটো হৈ থাক মই যামেই চ' কোনটো চ' গাইজ তাতে কিবা এটা আছে আপোনাৰ বহুত ডেঞ্জাৰ কোনটো বাঁহ এটা আছে তাত যদি আমি বাই চান্স যদি কিবাতে মাৰি দিওঁ এইটোৱে বহুত ডাউন হৈ যায় ৰাস্তাটো আমি বহি আছিলোঁ আমি তাত বহি আছিলোঁ চ' আগলৈ যাবলৈ ৰাস্তাটো নাই নাই ফিল্টাৰ হৈছে কাৰণ যাবলৈ হাঁহ গোটেই বন্ধু কাৰণে এভ্ৰিথিং কিবা আছে চবেই আছে সদায় জিকাবলৈ আহিছিলোঁ ৰাস্তা অলপ চিল মাৰিবলৈ আৰু এই জেগাটো আগৰবাৰ আগতে আহিছোঁ ভিডিঅ' এটা আছে মোৰ এইটো মই লিংকত ডেছক্ৰিপশ্যন ডেছক্ৰিপশ্যন লিংকটো দিম এতিয়া ভিঅ'টো চবেই আমি ধৰক বিয়েৰ এটা এটা খালোঁ চিল মাৰিলোঁ এণ্ড গৈছোঁ এতিয়া গৈ কিবা এটা খাম খাই মানে ঘৰ যাম আপোনাৰ লগৰ দোকান আছে দোকান বন্ধ কৰিবলগীয়া টাইমত চ' তাৰপৰা তাৰপৰা বেছি দূৰ নহয় আমাৰ তাৰপৰা বেছি দূৰ নহয় ধৰক 60 কিলোমিটাৰমান হ'ব ৰাস্তাটো মই দেখাম মোৰ লগত আহিছে এইটো আৰফান এইটো নুপুৰ এইটো বিতুপন এই ফৰ এইটো আহিছিলে কুণাল এতিয়া কি কৈছে নাজানো ৰখি আছিলে চ' এইটো বিহু এইটো ৱে হৈ আপোনাৰ যাব লাগে জেগাটো বহুত চিল জেগা লিকাবালি যে হয় লিকাবালি পৰা অলপ সোমাই আহি পিনে আপোনাৰ অলপ খাহিব লাগে চ' আহি পিনে আপোনাৰ ৰাস্তাৰপৰা আইৰণ ব্ৰিজৰ পৰা আপুনি সোমাই আহি পিনে আপুনি লেফ্ট চাইডে আহিব লেফ্ট চাইডে আহিলে ৰাস্তাটো পাব এইটো আপোনাৰ পাৰ্কিংটো পাব ইয়াতে চাইডে আপোনাৰ লেফ্ট চাইডে ৰাইট চাইডে সোমাই আহিব লাগে গাড়ীটো পাৰ্ক কৰিলোঁ গাড়ীখন পাৰ্ক কৰি তাৰপিছতে এইটো চাইডে আপোনাৰ সোমাই গ'লোঁ তাৰপিছত সোমাই গৈ সেইটো পায় আপোনাৰ জেগাটো জেগাটো মানে কি আৰু আপোনাৰ কিনাৰতে হয় চ' বহুত চিল জেগা আহিব পাৰে ইয়ালৈ এতিয়া উঠিলোঁ আমি ঠিক আছে ইয়াৰ আপোনাৰ উঠি গ'ল এতিয়া কি
contigo, güey. Contigo gana el equipo. Oye, su ligo, güey. So, mis fines, vaya que está aquí, ese. Rastro, vale, tú pones ese por rastro. So, ¿qué pasa? ¿Qué dejaron?